Good morning everyone, welcome back to my channel. Aplaka sabake mur channel or another video le punarva swagatam janaisu. Ekhini hoise ma mor rati tiyai thoisilu, ekhini etia boil kori lom. অকমান দিলু নিমক আৰু ইতিয়া সিটি মৰাই লম দুটা আৰু দেলিখিনি বইল হৈ গল ইতিয়া মাৰিম ইয়াৰ তৰকা তৰকা মাৰিব কাৰণে মই ইউজ কৰিছো হুকান জলকিয়া গুটা জিৰা আৰু নহৰু আৰু দিছো অকমান পিয়াজ আৰু দিলু হালধি পাউডাৰ জিৰা পাউডাৰ আৰু ৰেড চিলি পাউডাৰ অকমান আৰু তাৰ পিছত দি দিলু বইল কৰা মাহৰ দালিখিনি আৰু আমাৰ হৈ গ'ল তৰকা ৰেডি আৰু এফালে ৰুটিখিনিও ঠিক কৰি লওঁ ৰুটিখিনি বেলি এতিয়া হেকি লম শুকান ৰুটি বনাম কাৰণ এই মাহৰ যোনটো এটো তৰকা বনাইছো এটো লগত শুকান ৰুটি কম্বিনেশ্যন দুটা বহুত ভাল লাগে খাই এনেদৰে ৰুটি কোনে কোনে হেকে বাৰু কবচোন দেই মই কিন্তু এনেকৈ ৰুটি হেকি ভাল পাওঁ শুকান ৰুটি আজি আমাৰ ব্ৰেকফাষ্ট এয়া মাহৰ দালি তৰকা আৰু শুকান ৰুটি আৰু লগতে অকণমান দি দিছোঁ গোল গোলকৈ কাটি পিঁয়াজ এখন থালি ৰেডি কৰিছোঁ হাজবেণ্ডৰ কাৰণে আৰু এফালে বনাই আছো চাহ ব্ৰেকফাষ্টত যদি মোৰ চাহ একাপ যদি নাখাওঁ লগতে মোৰ কিবা ব্ৰেকফাষ্টটো ইনকমপ্লিট লাগে সেইটো কাৰণে মই চাহ একাপ মোৰ লাগিবই সো এখন হল মোৰ ব্ৰেকফাষ্টৰ থালিখন আজিৰ ব্ৰেকফাষ্টটো মোৰ একদম ফেভৰেট ব্ৰেকফাষ্ট আজি আপোনালোকক লৈ আহিছো আমাৰ নতুনকৈ কৰা পাচলিৰ বাৰী এখনলৈ এখন নতুনকৈ বাৰী এখন কৰা হৈছে আমি য'ত থাকোঁ ঘৰত তাত নহয় তাত কাৰণ বহুত বান্দৰ বান্দৰৰ কাৰণে একো কৰিব নোৱাৰি সেইটো কাৰণে আমি অকণমান পথাৰৰ ফালে আমাৰ মাটি আছে সেইখিনিতে অকণমান এৰিয়া জেৰুৱা মাৰি পিনি এনেদৰে পাচলি বাগান এখন কৰা হৈছে আৰু দেখিছেনে লাগিলেই পাচলি এয়া হৈছে ৰঙালাও আৰু জাতিলাওটো আমি খালোৱেই বাৰু জাতিলাও খাই মেলি এদায় হ'ল আৰু গছজোপাও অকণমান মৰি গ'ল এয়া দেখিছেনে ৰঙালাও কি ধুনীয়া লাগিছে দেখি এইটো জাতিলাওটো নেদেখাকৈ থাকি গ'ল ডাঙৰ হৈ গ'লতো থাকিব দিছে আৰু গুটিৰ কাৰণে জাতিলাও গছজোপা মৰি গ'ল কাৰণ এতিয়া ছিজনো নাই আৰু এতিয়া ৰঙালাওহে লাগি আছে আৰু এয়া হৈছে ভেন্দি এখন নতুনকৈ মাটি পেলোৱা হৈছে মাটিটো ভালকৈ বহা নাই বহিব আৰু লাহে লাহে আৰু এয়া অকণমানি পোৱালি এটা ই হৈছে মোৰ ছিষ্টাৰ ইন ল'ৰ ল'ৰা ছিষ্টাৰ ইন ল' আৰু তাৰ ল'ৰাটোকো লৈ আহিছিলোঁ আমি বাৰীখন দেখাবলৈ এই বিল্ডিংটোলৈকে আছে আমাৰ মাটি কিন্তু এইখিনি এৰিয়াহে জেৰুৱা মাৰি পিনি বাগান কৰা হৈছে পাচলি বাগান আৰু এইফালে হৈছে হাইৱে সেয়া দেখিছেনে গাড়ী গৈ আছে ই একদম পোষ্ট দিয়াত বিজি আৰু এই কেইজোপা ভেন্দি গছ ডাঙৰ হৈছে ফুলো ফুলিছে এসপ্তাহ পিছতে এয়া খাব পাম আৰু আৰু এইফালে জিকা ভোল ধুন্দুলি চব লগোৱা হৈছে এনেইতো আমি সদায় পাচলি কিনিয়ে খাওঁ কিন্তু নিজে কৰা নিজৰ ঘৰৰ বাৰীৰ পাচলিৰ সোৱাদটোৱে বেলেগ খোৱাতকৈ বেছি চাইহে ভাল লাগে হয় নহয় বাৰু আৰু আছে ইয়াৰ লগতে আমলখি গছ এজোপা আমলখি লাগিছে কলিকলি হৈ আছে
আৰু ডাঙৰ হ'বলে টাইম লাগিব কি ৰবই নোৱাৰিলোঁ কেটেমান ছিঙিলোঁ আৰু আমাৰ এই নতুনকৈ কৰা বাৰীখন কেনেকুৱা লাগিলে চাই ক'বচোন দেই তো ৰঙালাও এটাই ছিঙা হ'ল কাৰণ বেছি কেঁচা হৈ আছে অকণমান বুঢ়া হ'ব দিছে আৰু বাকলিটো টান হ'ব দিছে তো এটাকে ছিঙি আনিলোঁ ঘৰৰ ৰঙালাও ছিঙি থাকিম খাই থাকিম আৰু এই ৰঙালাও দি কি কি বনাম মই নেক্সট ভিডিঅ'টোতহে দিম কাৰণ এতিয়া দিলে মানে বেছি লং হৈ যাব ভিডিঅ'টো তো সেইটো কাৰণে নেক্সট ভিডিঅ'ত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই ৰঙালাও দি কি কি বনালোঁ তো আজিকালি ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কোনোবাই যদি ছাবস্ক্ৰাইব নাই কৰা তেন্তে ছাবস্ক্ৰাইব কৰিব